হৈ যোৱা কবি অৱনী চক্ৰৱৰ্তী কবি ৰফিকুল হুছেইনৰ কবিতাত ফুল হৈ ফুলি থকা তেজীমলা আজিও অপেক্ষাৰত হাউদৰ বাবে হাউদৰ টিঙা কেতিয়া আহিব এয়া ৰফিকুল হুছেইনৰ তেজীমলা হাউদৰ ডিঙা ঘূৰি অহা নাই পাহাৰ টিলাত উঠি চালি শস্যৰ বুকুত ৰৈ চালি হাউদৰ ডিঙা ঘূৰি অহা নাই তোৰ গাত উৰুৱা বতাহ তেজীমলা তোৰ মুখত চুলিৰ ছায়া উশাহত নাচিছিল তেজীমলা বুকুৰ ভাজত তোৰ নিতুল এজুৰি মঙহ মাদল ডিঙিৰ টিঙত উঠি সপোনৰ চোতালত তইতো নাচিছিলি তেজীমলা শীতল পানীৰ দৰে এবাটি পিয়া হৈ ভোকৰ আখলত তোৰ দিন ৰাতি দিন ঘূৰি যে নাহিল হাউদৰ ডিঙা থৰ হলি তই কোন ব্যাধৰ হৰে হৰি নিলে আহি তোৰ অমাতৰ মৌমাত মঙহৰ অমৃত থৰ হলি তই নুশুনিলি তোৰ তেজৰ বীজৰ শইচ বাঢ়ি নেপালি তোৰ তিল ফুল নাকত লৈ বহাগৰ কেতেকী হাউদৰ ডিঙা যে ঘূৰি অহা নাই তেজীমলা আজি ধূলিয়ৰী অৰণ্যত আজি পৰি আছে তোৰ দ্ৰৌপদী দেহা হাউদৰ ডিঙা যে ঘূৰি অহা নাই সন্ত্ৰাস গোষ্ঠী সংঘৰ্ষত জৰ্জৰিত আজি তেজীমলা লেগামহীন ঘোঁৰাত পৰিণত হোৱা নিষ্ঠুৰ মানুহ আৰু প্ৰাণীবোৰক তেজলৈ পৰিৱৰ্তিত কৰা কৰুণ পৰিৱেশত তেজীমলাৰ কৰুণ উপস্থিতিক লৈ কবি পুলিন শৰ্মাই লিখিছে আকৌ তেজীমলা Alone, deserted, a flower blown, shaded by her solitude in the falling dark. She is now assailed by wind and rain, mouth too. হাতু মেলিলি ফুল চিঙিলি পুৱাই নামি আহিলে পাতকাৰ জাঠি বামামৰে ধৰা এখনি মেচিন কিনো এনেকুৱা মৰণ চাব মই নোৱাৰোঁ ক'ব মই নোৱাৰোঁ হম হমাই মাথো হতবাক জেৰেঙা পথাৰ আই হেৰ' ধনশ্ৰী কি ফুল ফুলিছে লতা বগাই মানুহবোৰ দেখোন লেকামহীন ঘোঁৰা তেজবোৰ পানীবোৰ তেজ চকু পানীবোৰ শিৰ নদীবোৰ শিল জুৰি শিল ডুবি উৎস জীৱৰ সাৰথি হেনো নাই হাতটো মেলিলি ফুলো চিঙিলি কাৰ ফাৰিত গজিলে তিতালাও কেনি যাবা কোনফালে গ'লে পাবা হাউদৰ উৰুখন হাত কাক ক'বা মোকে ঠাই দিয়া তেজীমলাহে মই কুটুমৰ মঙহ উতৰা ভাপতি ৰান্ধে আই হেৰো তেজীমলা কি দেও লাগিছে গাত হেনো পাগলা দিয়া মানুহবোৰ বাৰু হাছান হুছেইন নে ইজিত নে চাউদাং বৰুৱা হাই তোৰ ঘৰ বন্ধাৰ স্বপ্নত তেজ কৰুণ কাৰবালা মোৰে তেজীমলা তেজৰ আচুৰে বোৱা কান্দে কপিলি তেজীমলাক এখন জীয়ানৈৰ লগত তুলনা কৰিছে কবি বিমান বৰঠাকুৰে কবিতাৰ শিৰোনাম তেজীমলা তই জীয়ানৈ ঢেঁকীশাল নে বলিশাল খুনে খুনি বকুৰা মধু তেজীমলা তই জীয়ানৈ মাটি ফুটি সেউজীয়াত তেজীমলা মাটি ফুটি গছ হৈ শিপা হৈ মাটি খামুচি তেজীমলা ভৰ বাৰিষাৰ নদী তেজীমলা তই জীয়ানৈ নদীখন দুচে উপৰি ককবকাই তোৰ মাহী আই পদুম কলি কোন গাঁৱত তোৰ ঘৰ তোৰ মোমায়েৰৰ ঘৰ গভীৰ আন্ধাৰত উঠেনে তোৰ বুকু ভঙা টোপনি নভঙা সপোন পাত কাপোৰেৰে মেৰিয়াই বুকুৰ কলিজা উঠ
তেজীমলা উঠ। আধুনিক যুগৰ এনকাউণ্টাৰ, মিলিটাৰীৰ অত্যাচাৰ, গোলকীকৰণৰ বাণিজ্যিক লাভালাভৰ মাজত থিয় হৈ সাধাৰণ মানুহ আজি তেজীমলা। কবি ৰাজীৱ কুমাৰ ফুকনে নিৰ্যাতিতৰ মাজত বিচাৰি পাইছে তেজীমলা। আমাক মাত মাতিবলৈ মানা কৰা হ'ল। আমি মনে মনে ৰ'লোঁ। ভৰি দুটা বান্ধি থ'লে, কাৰণ যলৈকে মন যায় আমি গুচি যাব খোজোঁ। আমাৰ বহুতকে অন্ধ কৰা হ'ল, কাৰণ আনৰ কামত চকু দিয়াটো নীতি বিৰুদ্ধ। ইয়াতেই যদি আৰম্ভ হৈ প্ৰতিবাদ, ধাৰাসাৰে নামি আহে টেয়াৰ গেছ, ফায়াৰিং, তেজৰ বন্যা, যাক আখ্যা দিয়া হয় এনকাউণ্টাৰ। এনকাউণ্টাৰত মৃত সতীৰ্থক সৎকাৰ কৰিবলৈ আমাক দিয়া নহয়, কিন্তু আধে বেথে আয়োজন কৰা হয় সৰ্বধৰ্ম সভা। ধৰ্মত মতিগতি হ'লে আহি যাব বোলে শান্তি। ধৰ্ম ৰক্ষাই প্ৰাণ ৰক্ষা, উন্নতিৰ জখলা। সেয়ে পঢ়াশালীবোৰ বন্ধ কৰি ধৰ্মীয় অনুষ্ঠানলৈ দিয়া হৈছে অনুদান বৰঙণি। হস্পিটেলৰ ঠাইত পতা হৈছে সুৰাৰ ব্যৱহাৰ। সাংস্কৃতিক কেন্দ্ৰবোৰত কৰা হৈছে জোৱাৰ আড্ডা, ৰাস্তাই ঘাটে পুলিচ চন্দৰী। এতিয়া ক'তোৱেই থিতাপি নাই আমাৰ। লাও হৈ ওলমো কাটে, জৰা হৈ থাপত লাগো, পেৰিখালি নদীত উঠাই। পদুম হৈ পানীৰ গভীৰৰ পৰা ওলাই আকাশলৈ মূৰ তুলি চাওঁ। ঘূৰি আহে লাগিব আলফুলে জীয়াই তুলিবলৈ পদুমী তেজীমলা। পিতাই ডিঙা বন্ধ হৈ গ'ল। চান সদাগৰে হাজিৰা কৰে বিদেশী কোম্পানী। সাগৰত খাপ খাইছে জাহাজৰ পাল। নদী, জান, বিল, জুৰি, নগৰ, গাঁও, অলিয়ে গলিয়ে বহুজাতিক নিগমৰ ৰং ৰঙীয়া বেহা। হাতৰ ঢং দিওঁ, গাখীৰ ঢং কুলকাও, পেটত নপৰে ভাত। ভৰিৰ তলত খহে বোকা টকাৰ পেটি। আমি তেজীমলাত ঘৰতেই পৰ পৰি খাইছে আমাৰ পেটিত ঘৰ। আমি মানুহ জীয়াত উঠি চেপা খুন্দা খাই মৰো আৰু জীৱ। ডক্টৰ মহেন্দ্ৰ বৰাই চিত্ৰকল্প, প্ৰতীক আদিৰ ব্যৱহাৰ কৰি এক অনন্য ৰূপত তুলি ধৰিছে তেজীমলা। উভতি আহিবা তুমি, ফুল হৈ নেলাগে ফুলিব আৰু চিৰকাল নেলাগে ফুলিব। নাৱৰ টিঙৰে পৰা সৰি পৰা চকুলোৰে সেমেকি মাজুলী হ'ল শুকান পানীৰ চৰ। আমাৰ চকুৰ পানী ফুল হ'ল সৰু সৰু টেঙেচ টেঙাৰ ফুল। গছ হৈ লতা হৈ ফুলি আছে তেজীমলা কেও কাষে তোমাৰ ফুল। উভতি আহিবা তুমি, ফুল হৈ নেলাগে ফুলিব আৰু চিৰকাল নেলাগে ফুলিব। চিনিছোঁ তোমাক আমি, মেলিব খুজিও সেই নেমেলিলোঁ হাত। ছিঙিব খুজিও ফুল নিচিঙিলোঁ কলি এটা। কি জানিবা চক খোৱা আমাৰ চকুলে চাই, কি জানিবা দেখা পোৱাত আমাৰ চকুটো তুমি। তোমাৰ মাহিৰ সেই ফুল পুৰি চাই কৰা খঙৰ একোৰা জুই। উভতি আহিবা তুমি, ফুল হৈ নেলাগে ফুলিব আৰু চিৰকাল নেলাগে ফুলিব। নাৱেৰে উজাই গ'লে লগ পাম সৰু এটি পকী ঘাট। ঘাটৰ পাৰতে আছে এখনি চোতাল। পুৱতি হাতে উঠি নেলাগে সাৰিব তুমি। বেলিৰ পোহৰে মচে তৰাৰ পোহৰে ধৰে এখনি ফৰকাল চোতাল। ঢেঁকীটো নেলাগে থ'ব তোমাৰ ভৰিৰ বতাহ। সোণৰ শালত বহি তুমি মাথো বৈ ল'বা এসাঁচি মেখেলা ৰিহা। আঁচু দিবা সোণৰ সূতাৰে। উভতি আহিবা তুমি, ফুল হৈ নেলাগে ফুলিব আৰু চিৰকাল নেলাগে ফুলিব। ধূলিৰ কলাৰে খেলে সৰু সৰু পোনাহঁতে পুতলা। কমলা ঘৰত আছে দুখনি পুতলা নাও। সিহঁতক সাজি দিছোঁ তোমাৰেই সাধুৰ ডিঙা। জুৰিৰ পানীত যদি হেৰাই এখনি নাও, বেলি হৈ কেতিয়াবা উভতি অহাৰ সময় তুমি মাথো তেজীমলা সপোনতে নুঠিবা চকী।
তেজীমলা মাথো এটা সাধু কথা নহয়। তেজীমলা নিৰ্যাতিত নিপীড়িত সহজ সৰল মেহনতি জনতাৰ কণ্ঠ যি জীয়াই ৰাখিব প্ৰতিবাদী সত্তাক চিৰকাল। ধন্যবাদ। এয়া আছিল কমাৰ্দ মহাবিদ্যালয় আৰু প্ৰয়াস কাব্য কাননৰ আবৃত্তি বিদ্যালয়ত পদ্ধতিগতভাৱে আবৃত্তিৰ প্ৰশিক্ষণ লোৱা 5 বছৰতকৈ অধিক কাল প্ৰশিক্ষণ লোৱা প্ৰশিক্ষাৰ্থীসকলৰ নিবেদন তেজীমলা আৰু বোকাখাতৰ কবিৰ কবিতা লেখন। আপোনালোকলৈ পুনৰবাৰ ধন্যবাদ জনাই আমাৰ আলেখ্য সামৰণি মাৰিছোঁ। ধন্যবাদ।